আপুনি এইটো ক'ব পাৰে যে যোৱাবাৰ এবছলুট মেজৰিটি আমি যেনেকৈ পাইছিলোঁ এইবাৰ এইবাৰো আমাৰ এবছলুট মেজৰিটি থাকিব। মই মোৰ বিশ্বাস আছে কংগ্ৰেছ ডাবল ডিজিটৰ ওপৰত যাব নালাগে আৰু আমাৰ বিশ্বাস আছে যে 250 প্লাছত আমি ভাৰতীয় জনতা পাৰ্টীয়ে অকলে আমি ছিট ল'বলৈ সক্ষম হ'ম। চাওক আমিতো আৰু ভগৱান নহয়, ক'ৰবাত কাম কৰোঁতে ভুল হৈছে, ক'ৰবাত মানুহৰ মাজত এণ্টি ইনকামবেঞ্চি আছে, মানুহৰ খং আছে, স্বাভাৱিক কথা। আৰু এটা কথা আজি ভাল লাগিছে, কংগ্ৰেছে যে আজি কিছু তিনিদিন চাৰিদিন খুব কৈ আছিল যে মোদী চমক, মোদী এইবিলাক মানে বিশেষকৈ ইলেক্ট্ৰনিক ভোটিং মেচিনৰ ওপৰত তেখেতসকলৰ যি মনত যিটো শংকা আছিল, আজি তেওঁলোকে যেতিয়া 200খন আসন পাৰ হৈছে এতিয়া তেওঁলোকে ক'বনে সেই শংকা বুলি? তাৰমানে ভাৰতবৰ্ষত নিৰ্বাচনী প্ৰক্ৰিয়াটো সম্পূৰ্ণ গণতান্ত্ৰিক। এইটো আজি মই সেইটোৱে সকলোতকৈ মই আজিৰ দিনটোৰ কাৰণে মই সুখী যে গণতন্ত্ৰ বিশেষকৈ নিৰ্বাচনী প্ৰক্ৰিয়াটোত বিৰোধীয়ে যিধৰণে কুৱেশ্যন মাৰ্ক ৰাখিছিল, মেটাৰ অফ ডাউট কৰিছিল, আজি তেওঁলোকে নিৰ্বাচন হৈ যোৱাৰ পিছত তেওঁলোকৰ মুখেদি শুনিব লাগিব এইটো ডাউট থাকিল নে স্বতন্ত্ৰতাৰ হৈছে। অসমত চবতকৈ কিউৰিচিটি থকা সমষ্টিটো যোৰহাট আছিল, আপোনালোকৰ মতে যোৰহাট, আমাৰ মতে গোটেইকেইটা সমষ্টি। ৱেষ্ট বেংগলত কোনো প্ৰভাৱ নপৰিল বিজেপিৰ? ডেফিনেটলি ৱেষ্ট বেংগলত বহুত কাৰণ আছে, মই আজি আপোনালোকক নকওঁ। দিন ভাল, আজি ভাল এটা পবিত্ৰ দিনত আছে। ৱেষ্ট বেংগলত যিধৰণে ৰেগিং হৈছে, যিধৰণে চিণ্ডিকেট হৈছে, সেইটো কাৰণেও বহুত অসুবিধা হৈছে, বাস্তৱ কথা। মই এইটো আজি আৰু ক'ব খোজা নাই, কাৰণ আমি সামগ্ৰিক আমাৰ জীৱনৰ কাৰণে এটা শিক্ষা হ'ব আমি ল'লোঁ, কিয় ক'ত ক'ত ভৱিষ্যতে আমি প্ৰিকশ্যন মেজাৰ ল'ব লাগিব এইবাৰ আমি নিৰ্বাচনটোত আমি গম পাম। নহ'ব, গতিকে কিবা চৰকাৰখনৰ ক্ষেত্ৰত অসুবিধা হ'ব পাৰে নেকি? আপুনি কেনেকৈ ক'লে নহ'ব বুলি মোক কওক? যিটো ট্ৰেণ্ড দেখাই আছে দাদা, ট্ৰেণ্ডটো আপুনি এইটো ক'ব পাৰে যে যোৱাবাৰ এবছলুট মেজৰিটি আমি যেনেকৈ পাইছিলোঁ এইবাৰ এইবাৰো আমাৰ এবছলুট মেজৰিটি থাকিব। মই মোৰ বিশ্বাস আছে কংগ্ৰেছ ডাবল ডিজিটৰ ওপৰত যাব নালাগে আৰু আমাৰ বিশ্বাস আছে যে 250 প্লাছত আমি ভাৰতীয় জনতা পাৰ্টীয়ে অকলে আমি ছিট ল'বলৈ সক্ষম হ'ম। চাওক আমিতো আৰু ভগৱান নহয়, ক'ৰবাত কাম কৰোঁতে ভুল হৈছে, ক'ৰবাত মানুহৰ মাজত এণ্টি ইনকামবেঞ্চি আছে, মানুহৰ খং আছে, স্বাভাৱিক কথা। আৰু এটা কথা আজি ভাল লাগিছে, কংগ্ৰেছে যে আজি কিছু তিনিদিন চাৰিদিন খুব কৈ আছিল যে মোদী চমক, মোদী এইবিলাক মানে বিশেষকৈ ইলেক্ট্ৰনিক ভোটিং মেচিনৰ ওপৰত তেখেতসকলৰ যি মনত যিটো শংকা আছিল, আজি তেওঁলোকে যেতিয়া 200খন আসন পাৰ হৈছে এতিয়া তেওঁলোকে ক'বনে সেই শংকা বুলি? তাৰমানে ভাৰতবৰ্ষত নিৰ্বাচনী প্ৰক্ৰিয়াটো সম্পূৰ্ণ গণতান্ত্ৰিক। এইটো আজি মই সেইটোৱে সকলোতকৈ মই আজিৰ দিনটোৰ কাৰণে মই সুখী যে গণতন্ত্ৰ বিশেষকৈ নিৰ্বাচনী প্ৰক্ৰিয়াটোত বিৰোধীয়ে যিধৰণে কুৱেশ্যন মাৰ্ক ৰাখিছিল, মেটাৰ অফ ডাউট কৰিছিল, আজি তেওঁলোকে নিৰ্বাচন হৈ যোৱাৰ পিছত তেওঁলোকৰ মুখেদি শুনিব লাগিব এইটো ডাউট থাকিল নে স্বতন্ত্ৰতাৰ হৈছে। অসমত চবতকৈ কিউৰিচিটি থকা সমষ্টিটো যোৰহাট আছিল, আপোনালোকৰ মতে যোৰহাট, আমাৰ মতে গোটেইকেইটা সমষ্টি। ৱেষ্ট বেংগলত কোনো প্ৰভাৱ নপৰিল বিজেপিৰ? ডেফিনেটলি ৱেষ্ট বেংগলত বহুত কাৰণ আছে, মই আজি আপোনালোকক নকওঁ। দিন ভাল, আজি ভাল এটা পবিত্ৰ দিনত আছে। ৱেষ্ট বেংগলত যিধৰণে ৰেগিং হৈছে, যিধৰণে চিণ্ডিকেট হৈছে, সেইটো কাৰণেও বহুত অসুবিধা হৈছে, বাস্তৱ কথা। মই এইটো আজি আৰু ক'ব খোজা নাই, কাৰণ আমি সামগ্ৰিক আমাৰ জীৱনৰ কাৰণে এটা শিক্ষা হ'ব আমি ল'লোঁ, কিয় ক'ত ক'ত ভৱিষ্যতে আমি প্ৰিকশ্যন মেজাৰ ল'ব লাগিব এইবাৰ আমি নিৰ্বাচনটোত আমি গম পাম।